Hello viewers, how are you? I hope you all are fine. হয় বন্ধুসকল মই আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে আৰু সকলোৱে ইংৰাজী প্ৰেক্টিছ কৰি আছে। আজিৰ ভিডিঅ'ত শিকিবলৈ পাব আপোনালোকে আমি দৈনিক ইংৰাজীত কথা পাতোতে ব্যৱহাৰ কৰা ইংৰাজী সেন্টেন্স। মই এটা সেন্টেন্স দুবাৰকৈ ৰিপিট কৰিম আৰু আপুনি মোৰ লগত ক'বলৈ চেষ্টা কৰিব। তো আহক আপোনাৰ মূল্যৱান সময় নষ্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু যদি শেষত ভিডিঅ'টো চাই আপোনাৰ ভাল লাগে নিশ্চয় ভিডিঅ'টোত এটা লাইক দিব। আপোনাৰ এটা লাইকে মোক ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। ধন্যবাদ। You may go now. আপুনি এতিয়া যাব পাৰে। You may go now. আপুনি এতিয়া যাব পাৰে। How is going your work? আপোনাৰ কাম কেনে চলিছে? How is going your work? আপোনাৰ কাম কেনে চলিছে? How do you know me? আপুনি মোক কেনেকৈ চিনি পায়? How do you know me? আপুনি মোক কেনেকৈ চিনি পায়? Let me go please. অনুগ্ৰহ কৰি মোক যাবলৈ দিয়ক। Let me go please. অনুগ্ৰহ কৰি মোক যাবলৈ দিয়ক। Let him go. তেওঁক যাবলৈ দিয়া। Let him go. তেওঁক যাবলৈ দিয়া। Don't let him go. তেওঁক যাবলৈ নিদিবা। Don't let him go. তেওঁক যাবলৈ নিদিবা। Let me go out. মোক বাহিৰত যাবলৈ দিয়ক। Let me go out. মোক বাহিৰত যাবলৈ দিয়ক। Don't let them come in. সিহঁতক ভিতৰলৈ আহিব নিদিবা। Don't let them come in. সিহঁতক ভিতৰলৈ আহিবলৈ নিদিবা। Let him watch. তেওঁক চাবলৈ দিয়ক। Let him watch. তেওঁক চাবলৈ দিয়ক। Don't disturb me. মোক বিৰক্ত নকৰিবা। Don't disturb me. মোক বিৰক্ত নকৰিবা। I have seen you in the market. মই আপোনাক বজাৰত দেখিছোঁ। I have seen you in the market. মই আপোনাক বজাৰত দেখিছোঁ। What does your father do? তোমাৰ দেউতাই কি কৰে? What does your father do? তোমাৰ দেউতাই কি কৰে? She is look so beautiful. তাই দেখাত বহুত ধুনীয়া। She is look so beautiful. তাই দেখাত বহুত ধুনীয়া। He is look so handsome. তেওঁ দেখাত বহুত সুন্দৰ। She is look so handsome. তেওঁ দেখাত বহুত সুন্দৰ। Don't move from here. ইয়াৰ পৰা লৰচৰ নকৰিবা। Don't move from here. ইয়াৰ পৰা লৰচৰ নকৰিবা। How much is it? এইটোৰ দাম কিমান? How much
ইজ ইট এইটোৰ দাম কিমান absolutely not একেবাৰেই নহয় absolutely not একেবাৰেই নহয় anything can be happen কিবা হ'ব পাৰে anything can be happen কিবা হ'ব পাৰে who knows কোনে জানে who knows কোনে জানে I am at home মই ঘৰত আছো I am at home মই ঘৰত আছো Open the box carefully বাকচটো সাৱধানে খোলা Open the box carefully বাকচটো সাৱধানে খোলা It's not my fault এইটো মোৰ ভুল নহয় It's not my fault এইটো মোৰ ভুল নহয়